Hello everyone, good evening. Aji moi আপোনালোকৰ বাবে comments reading আৰু replying এটা ভিডিও লৈ আহিছো. সদায় আপোনালোকে কমেন্ট কৰে, কেতিয়াবা মোৰ ৰিপ্লাই দিবলে নহয়গে। ভাবিলো এনেকৈ মই আপোনালোকৰ বাবে মাজে সময়ে comments reading আৰু replying ভিডিও লৈ আহিম। আপোনালোকৰ answers ইয়াতে পাই যাব যিখিনি আপোনালোকে খুধে মোক আৰু লগতে গুটে সপ্তাহটো যেহেতু পঢ়ে গতিকে মাজে মাজে এনেকুৱা এটা ব্ৰেক লাগেও যত আপোনালোকে আনসাৰ পালে আৰু এটা ৰিফ্ৰেশ এটা ভিডিও হল ৰাইট সো প্ৰথম কমেন্টটো মই পঢ়িবলৈ লৈছো প্ৰিয়ংকা পাছনি মেম আপোনাৰ ইনষ্টাগ্ৰাম হ্যান্ডেল সেন্ড কৰিবচোন আপোনাৰ লগত অলপ কথা পাতিব আছিলে হাই প্ৰিয়ংকা হাউ আৰ ইউ ঠিক আছে ইনষ্টাগ্ৰাম হ্যান্ডেল প্ৰত্যেকটো ভিডিও মোৰ যিকোনো ভিডিওৰ তলত ডেসক্ৰিপশন বক্সত ইনষ্টাগ্ৰাম ফেসবুক সব বিলাক সোশ্যাল মিডিয়াৰ একাউন্টস হ্যান্ডেলস তাতে লিংক দিয়া আছে আপুনি গৈ মোক তাতে মেসেজ কৰিব পাৰিব এন্ড আই এম ওয়েটিং ফৰ ইউৰ মেসেজ আৰু যদি মোক বিচাৰি পোৱা নাই তেনেকৈ তেতিয়া হলে legal cluster বুলি মাৰিলে যেটো একাউন্ট আহিব হেতুৱে মোৰ আপুনি লোগো যেটো মই লোগো ইয়াত ইউজ কৰিছো এটো ওপৰত সেই লোগোটোৱে তাতো থাকিব নেক্সট কমেন্টটো আহিছে বিশাল টক্সৰ পৰা মেম মেইনছ ইংলিশ পেপাৰখন কোৱালিফাইং নেচাৰ নেকি কোৱালিফাইং বুলি ক'লে অকল অসমীয়াখনে হয় যিখন আমাৰ ল্যাঙ্গুৱেজ পেপাৰ বাকিখিনি কোৱালিফাইং মানে কি মাৰ্কস কাউন্ট কৰিব ওকে নেক্সট কমেন্টটো মেম কোড প্র্যাকটিস কৰি কেনেকৈ পঢ়িব পাৰিম টাইম টেবল জনাব প্লিজ এই টপিকটো মই একচুয়ালি ভাবি আছিলো ডিম কৈ দিয়াহে হোৱা নাই মই নেক্সট উইকত চাও যদি নেক্সট উইকত মই পাৰো এটো টপিকৰ ওপৰত এটা ভাল ভিডিও বনাম কাৰণ আপোনালোকৰ মাজৰ বহুতে এনেকৈ প্র্যাকটিস কৰি আছে আৰু লগতে জুডিশিয়াল সাৰ্ভিসৰ প্ৰিপাৰেচন চলাই আছে সো এটোৰ ওপৰত মই ইন ডিটেইল ভিডিও দিম নেক্সট ৰীনা বৰা নেক্সট কমেন্ট আহিছে ৰিনাৰ বৰাৰ পৰা ম্যাথছৰ পোৰশনটো কমপ্লিট কৰাই দিব মেম শিওৰ মই কৰাম লাহে লাহে এতিয়াটো দুখন সাবজেক্ট পেপাৰ গৈ আছে লাহে লাহে মই এইখিনিও স্টাৰ্ট কৰিম আমাৰ হাতত আছে এটা বছৰ পুৰা আছে নেক্সট ময়ূৰাক্ষী ডেকা তেওঁ লিখিছে মেম আপোনাৰ নেম আপোনাৰ দিয়া লিংকটো ওপেন নহয় হাই ময়ূৰাক্ষী মোৰ নাম এডভোকেট প্ৰিয়া আশ্বিনী সো একাউন্টটো যদি লিংকটো যদি ওপেন হোৱা নাই তেতিয়া হলে আপুনি জিটোৱে সোশ্যাল মিডিয়া হ্যান্ডেল ইউজ কৰি আছে তাতে আপুনি লিগ্যাল ক্লাস্টাৰ মাৰিব সেম লোগো আপুনি দেখা পাব যেটো লোগো ইয়াত দিয়া আছে সেই লোগো যত দেখা পাব ততে আপুনি মোক এটা মেসেজ কৰি থব নেক্সট দেৱজিত বৰ্মন হেল্ল' মেম 2024 এণ্ড গ্ৰেড 3 কাৰণে পঢ়ি আছো কিন্তু কেতিয়া পোৰশন কি পঢ়িম কি স্কিপ কৰিম ভাবিব পৰা নাই এণ্ড 8 months will be sufficient for AJS grade 3 2024 to prepare yes 8 months is sufficient enough time আৰু কি পঢ়িব কি নপঢ়িব হেতু আপোনালোকে মোৰ এটো ভিডিওত গম পাব লিংক ডেসক্ৰিপশন বক্সত দি থোৱা আছে আৰু কি পঢ়িব কি নপঢ়িব এটো ভিডিওৰ উপৰিও আপোনালোকে মোৰ ডেইলি ক্লাसेस চাব লাগিব ডেইলি ক্লাसेसত আপোনালোকে গম পাই থাকিব কোনটো পোৰশন ইম্পৰ্টেন্ট হয় নহয় আৰু প্লাস যেতিয়া প্ৰিলিমছৰ আগে ধৰক 3-4 মান্থছৰ আগত প্ৰিলিমছৰ মই মানে নটিফিকেশন দিয়াৰ পিছতে মই আপোনালোকক ফৰ প্ৰিলিমছ এক্সট্ৰা কৈ প্ৰিপাৰেচন কৰাম তেতিয়াও আপুনি গম পাব যে কোনখিনি পোৰশন নাচালেও হ'ব বা চাব লাগিব নেক্সট কমেন্ট আহিছে অভিজিত ঘোষ তেওঁ লিখিছে থ্যাংক ইউ সো মাচ বা ওয়েলকাম মই প্র্যাকটিস কৰি আছো বাট কোচিং লবলে সময় নাপাও বা আপুনি যদি পাৰ সাবজেক্টে ডিটেইলিং ভিডিও বনাব পাৰে ক্লাস ওয়াইজ বহুত হেল্প হ'ব শিওর মই এই সানডে স্যাটারডে এটো এটা হাতত লব পাৰো যে ডিটেইলিং ভিডিও পাৰ সাবজেক্ট কৈ মই বনাই যাম আপোনাৰ এটো যেটো অনুৰোধ আপুনি ৰাখিলে এটো মইও আপোনাৰ ৰিপ্লাই বেক কৰিম নেক্সট কমেন্ট আহিছে ইমাদ ৰহমান 9810 একাউন্টৰ পৰা তেওঁ লিখিছে মেম এজেএছৰ কাৰণে 7 years advocacy practice mandatory নেকি এজেএছ গ্ৰেড 3 কাৰণে নহয় গ্ৰেড 1 ৰ কাৰণে হয় নেক্সট আহিছে কমেন্ট ৰীনা বৰা প্লেলিষ্ট বনাই দিবচোন মেম ভিডিও বিলাক প্লেলিষ্ট কৰি থোৱা আছে ল অফ টৰ্চত গলে টৰ্চৰ ভিডিও পাব ল আইপিসিত গলে আইপিসিৰ ভিডিও পাব বৰ্তমান দুখনে প্লেলিষ্ট আছে কাৰণ দুখন পেপাৰ মই স্টাৰ্ট কৰিছো লাহে লাহে যিমান পেপাৰ গৈ থাকিব কিমানখিনি প্লেলিষ্ট বাঢ়ি থাকিব নেক্সট কমেন্ট আহিছে তন্ময় ডেকা মেম এজেএছ গ্ৰেড 3 মেইনছত আনসাৰ শীটত নাম্বাৰ অফ পেজেছ ফিক্স থাকে নেকি পাৰ কোৱেশ্চন নাথাকে আপোনাৰ ওপৰত ডিপেন্ড কৰিব আপুনি কেনেকৈ লিখিছে নেক্সট কমেন্ট আহিছে পল্লবী পাউল ইটস এ লং কমেন্ট তেওঁ লিখিছে মেম whether there is possibility of amendment in AJS requirement rules as like MPCS 2023 where it's given mandatory 3 years practice is required after LLB or candidate must have to score more than 70% in aggregate in LLB এতিয়ালৈকে আমাৰ তেনেকুৱা কোনো ধৰণৰ এটা নোটিফিকেশন আহা নাই গতিকে যেনেকৈ আগৰদৰে চলি আছে তেনেকৈ চলিব প্লিজ let me know as I have not joined bar after my graduation eto apuni kintu bhul korise and not has the second eligibility criteria so is there any possibility in upcoming of change in rules 1 year
প্লিজ ৰিপ্লাই মেম এইটো আপুনি এটা ভুল কৰিছে যদি আপুনি LLB পাছ আউট হয় যদি আপুনি LLB হোল্ডাৰ হয় তেতিয়াহলে এখন এনৰোলমেন্ট প্ৰথমতে আপুনি কৰাই লওক বাৰ লাইসেন্সখন লৈ লওক তাৰ পিছত আপুনি বাৰত এডমিশন এটা লৈ থক এটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ যেহেতু আমাৰ এনেকুৱা এটা প্ৰসেস চলিও আছে যে কোনোবা এটা বছৰত এনেকুৱা হয়তো হ'ব পাৰে 3 ইয়াৰ্স LLB 3 ইয়াৰ্স প্ৰেক্টিস টু ম্যান্ডেটৰি কৰি দিব পাৰে গতিকে আপুনি এটা বাৰত এডমিশন লোৱাটো আপোনাৰ বাবে ইম্পৰ্টেন্ট আৰু এনেও ইম্পৰ্টেন্ট কাইলে পঢ়িলে কি পৰিস্থিতি হয় নাজানে গতিকে তেতিয়া প্ৰেক্টিসে হয়তো আপোনাক হেল্প কৰিব হেহে ক্যাৰিয়াৰটো সদায় দুটা অপচন ৰাখিব লাগে আপুনি প্ৰথমতেই মোৰ সাজেশনত বাৰত এডমিশন লওক বাৰত এডমিশন লোৱাৰ পিছত আপুনি এক্সামৰ কাৰণে পঢ়ি থাকক নেক্সট আহিলে Next comment to ahise ma'am I want to sorry like Kadri pra ahise তেওঁ লিখিছে ma'am I want to join your coaching hi like Kadri আপুনি মোৰ আপুনি মোক জয়েন কৰিব পাৰিব directly on YouTube মই সদায় ক্লাसेस দি আছো ৰাতিপুৱা 10টা বজাত আহে law of thoughts ক্লাস আৰু গধূলি 6টা বজাত আহে IPC ক্লাস তেনেকৈ মই ক্লাसेस দি থাকিম নেক্সট আকৌ এখিনি শেখৰ পিছত আকৌ নেক্সট মই স্টাৰ্ট কৰিম নেক্সট কমেন্ট to আহিছে বিনা পানী ভূমিক বাইদেউ মই ভাবিছো অহাবাৰ দিম আশীৰ্বাদ দিব হাই বিনা পানী মই আপোনাক আশীৰ্বাদ দিব পৰা হৈছুনে নাই হোৱা নাজানো কিন্তু মোৰ উইশেছ সদায় আছে আৰু মোৰ পৰা গাইডেন্স আপোনালৈ সদায় থাকিব সো এনি কাইন্ড অফ গাইডেন্স লাগে আপুনি মোক পিং কৰিব নেক্সট কমেন্ট আহিছে টিচিং 8 2297 টিচিং 8 মোৰ এটা লিগেল ক্লাষ্টাৰৰ এই পৰিয়ালটোৰ বহুত পুৰণা এজন সদস্য হয় মোৰ ভিডিওস ফাৰ্ষ্টৰ দিনাখনৰ পাই চাইছিল যেতিয়া মই ভিডিও হিন্দীত দি আছিল তেতিয়াও চাইছিলে কিন্তু তেওঁ লিখিছে মেম 24 এক্সাম দিব মেম মই আপোনাৰ ভিডিও ফাৰ্ষ্টৰ পৰা চাও মেম এনেকে মোটিভেট বহুত পঢ়িব মন যায় মই জানো আপুনি মোৰ ভিডিও ফাৰ্ষ্টৰ পৰা চাই বুলি কাৰণ আপোনাৰ কমেন্ট সদায় থাকে আৰু যেহেতু মোটিভেট হৈছে মোৰ ফালৰ পৰা সো আপুনি পঢ়ক স্টাৰ্ট কৰক কিবা অসুবিধা পালে মোক তলত ডেসক্ৰিপচন বক্সত লিংক আছে সিধাই মোক মেসেজ কৰিব next comment to ahise Epiphany ma'am please make a video covering important topics for essay actually moi essay karone eta topic moi ebar june mains dibo teolokor babe moi already bonalu so hekhini karone bonai thwa ase but apunalokor babe jekin 2024 babe prepare kori ase olopman late koi moi bonam english jetia start korim tetia moi eburu loge loge dijam next Lipi Sharma pora comment ahise hi I am from Nogao I need some important section of all subject for grade 1 hi Lipi I hope your preparation is going well and grade 1 or babe prepare kori ase gotike okay sub section babe sub jikhini papers ase hekhini babe moi videos dim extra koi sections kini dim but etia moi daily class di aso he class kini apuni miss no koribo sabo next comment to ahise Vishal talks তেওঁ লিখিছে ma'am I am a student of second semester 3 years LLB course can you guide us how to prepare for AJS exam from now moi pura ke guidance disu আপোনালোকে এটো ভিডিও তাৰ পিছতে এটো ভিডিও এই দুটা ভিডিও চাবো লগতে তলত ডেসক্ৰিপচন বক্সত আৰু লিংকস আছে হেখিনিও চাবো চাই আপুনি গম পাব যে কেনেকৈ এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগা আৰু এখিনি সোৱাৰ পিছতে ক্লাसेस খিনি স্টাৰ্ট কৰিব মই সদায় ক্লাস দি আছো আপুনি স্টাৰ্ট কৰিব পাৰে নেক্সট আৰু লগতে এটা কথা কৈ থম মই বিশাল টক্স যে আপুনি এটা সেকেন্ড সেমত আছে গটিকে অলদো ইট ইজ আৰ্লি কিন্তু আপুনি স্টাৰ্ট কৰিব পাৰে সো স্টাৰ্ট কৰি দিওক আপুনি যিমান সোনকালে স্টাৰ্ট কৰিব সিমান সোনকালে আপোনাৰ ৰিজাল্টস আহিব নেক্সট সৃষ্টিৰ পৰা কমেন্ট আহিছে তেওঁ লিখিছে গুড ইভিনিং মেম একচুয়ালি মোক লাগে মক পেপাৰ মেম হাই সৃষ্টি মই মক পেপাৰ প্ৰভাইড নকৰো কিন্তু যেহেতু মই ক্লাसेस দি আছো গটিকে ৰেগুলাৰ জুনে ক্লাস চাইছে তেওঁলোকক মই মক্স লৈ দিম তেনেকুৱা মোৰ হাতত দুগৰাকী একচুয়ালি এক্সপেৰিয়েন্ট আছে যি ৰেগুলাৰ ভিডিও চাই মোৰ আৰু তেওঁলোকে ডেইলি আপডেট কৰে ডেইলি তেওঁলোকে মোক গধুলি বা ৰাতি তেওঁলোকে আপডেট কৰে যে আজি এখিনি নোটস বনালো আপোনাৰ ভিডিওৰ পৰা প্লাস মই এখিনিও বনালো ফটো মোক পঠিয়াই দিয়ে গতিকে মই শিওৰ হওঁ যে তেওঁলোকে সঁচাকৈ মোৰ ভিডিও চাইছে সঁচাকৈ নোটস বনাইছে আৰু সিৰিয়াসলি প্ৰিপাৰেচনটো কৰিছে মোৰ ভিডিও সোৱাত কৈ তেওঁলোকে সিৰিয়াসলি প্ৰিপাৰেচনটো কৰিছে আৰু মই যেনেকৈ ধৰক আপোনালোকক লৈ গৈছো এটা ধৰক সিলেবাসত তেনেকৈ তেওঁ পঢ়িছে সেই দুগৰাকীৰ এগৰাকীটো ববি বুলি মই মাতো কাৰণ তেওঁ WhatsAppত ববি বুলি সেভ আছে আৰু এগৰাকী হৈছে খুব কমেন্ট আহি থাকে মোৰ ব্লজম সিস্টাৰ্স সো তেওঁলোকক মই পাৰ্সোনালি মক টেষ্ট কাইলে লম আজি স্যাটাৰডে কাইলে সানডে তেওঁলোকক মই কাইলে মক টেষ্ট লম গতিকে আপোনালোকৰো যদি তেনেকৈ মক্স উইকলি দিব মন যায় বা সপ্তাহত বা 10 ডেজৰ মূৰত দিব মন যায় আপোনালোকে তেনেকৈ মোৰ লগত ষ্টে কানেক্টেড হৈ থাকিব লাগিব সো তেনেকৈ মই মক দিও এনে মই মক্স নিদিও আৰু যদি হেতু কৰিব নোৱাৰে তেতিয়া হলে ইচ এন্ড এভৰি পেপাৰ যেতিয়া শেষ হ'ব তেতিয়া মই এটাই মক টেষ্ট পাতিম অনলাইনে পাতিম হেতু আপোনালোকে মক
এপিয়াৰ কৰিব পাৰে দিব পাৰে নেক্সট কমেন্টটো আহিছে সৃষ্টিৰ পৰা আকৌ হাউ টু ষ্টাৰ্ট CPC এণ্ড CRPC CPC ষ্টাৰ্ট কৰাৰ গোটেই যেটো পদ্ধতি কেনেকৈ ষ্টাৰ্ট কৰে কি কৰে আগতে মই CPC পঢ়াওতে আপোনালোকক 2023 বাবে যেতিয়া পঢ়াইছিলো তেতিয়া মই আপোনালোকক সম্পূৰ্ণ ডিটেইলছ দিছিলো কেনেকৈ পঢ়ে এইটো ভিডিওকে চাব ইয়াতে প্ৰথমতে আপোনালোকে গম পাব কেনেকৈ CPC পঢ়ে আৰু CRPC যেনেকৈ IPC পঢ়িছে পাৰ টপিক পাৰ সেকশন তেনেকৈ CRPCও পঢ়িব লাগিব নেক্সট কমেন্ট হৈছে দেৱজিৎ বৰ্মন মেম মই এবাৰ AJS 2024 দিম আপুনি ইম্পৰ্টেন্ট টপিকবোৰ প্ৰিলিমিনাৰী এজ ওয়েল এজ মেইনছ বাবে হেল্প কৰিব থ্যাঙ্কস সদায় ক্লাস দি আছো আপুনি ক্লাসখিনি এটেন্ড কৰিব দেৱজিৎ বৰ্মন ক্লাস দি আছো মই দুবেলাকৈ আপুনি ক্লাস এটেন্ড কৰিব তাতে আপোনাৰ কভাৰ হৈ যাব এক বছৰৰ ক্লাস মই ষ্টাৰ্ট কৰিছো নেক্সট তন্ময় ডেকাৰ পৰা কমেন্ট আহিছে আসামিজ কোৱালিফাইং পেপাৰ কেনেকৈ পঢ়িম হাই তন্ময় আসামিজ কোৱালিফাইং পেপাৰ অসমীয়া মানুহ হয় আৰু অসমীয়াৰ কাৰণে ভয় কৰে নেকি গতিকে অসমীয়াখনৰ বাবে আপুনি ক্লাস 9 আৰু 10 ৰ যিখন গ্ৰামাৰ বুক হেখন গ্ৰামাৰ বুক লগতে দুখনকৈ পেপাৰ প্ৰিফাৰ কৰক এখন আমাৰ অসম এখন প্ৰতিদিন ওকে এই দুখন নাপালেও এখন কৰিলেও হ'ব আৰু সব তাৰ পৰাই ম্যাক্সিমাম কমন পৰি যায় নেক্সট মনিকা বৰ্মন তেওঁ লিখিছে মেম অনলাইন কোচিং কেনেকৈ ল'ব হাই অনলাইন কোচিং মই দি আছো অলৰেডি এসপ্তাহ গ'ল গতিকে 6 দিনে গ'ল গতিকে আপুনি এটা কাম কৰিব ৰাতিপুৱা 10টা আৰু গধূলি 6টাত আপুনি যিখিনি ভিডিও আহে মানডে টু ফ্ৰাইডে আপুনি এটেন্ড কৰিব ক্লাস চাব ক্লাস চাই নিজৰ নোটস বনাই প্ৰিপেয়াৰ কৰিব আৰু কিবা প্ৰবলেম হলে মোক মেসেজ কৰিব নেক্সট মুন দাসৰ পৰা আহিছে কমেন্ট কাইন্ডলি ক্যান ইউ গাইড এ বিট ফৰ প্ৰিপেয়াৰিং আসাম জুডিশিয়াল সাৰ্ভিস গ্ৰেড 1 2023 আই হোপ আপুনি মোক কন্টাক্ট কৰিছিলে WhatsAppত আৰু মই আপোনাক হেমতে গাইডেন্স দিছো গতিকে আৰু কিবা যদি লাগে তেতিয়াহলে মোক আপুনি আকৌ মেসেজ কৰিব এবাৰ নেক্সট বিনয় দাসৰ পৰা কমেন্ট আহিছে আপোনাৰ কন্টাক্ট নম্বৰটো দিব প্লিজ হাই বিনয় আপুনি মোৰ সোশ্যাল মিডিয়াৰ গোটেই হ্যান্ডেলছখিনি তলৰ ডেসক্ৰিপশন বক্সত পাব ফেসবুকৰ যিখন পেজ তাতে এটা প্ৰথম লাইক কৰিব কাৰণ মই ইউটিউবতো ভিডিওছ বনাইছো কিন্তু টিপছ মই ফেসবুকত খুব সোনকালে শেয়াৰ কৰিম আৰু আপুনি তাতে লিংক পাব WhatsAppৰ তাত গৈ আপুনি মোক মেসেজ কৰিব আৰু তাতে মই আপোনাক ৰিপ্লাই কৰিম কেনেকুৱা ধৰণৰ আপোনাক গাইডেন্স লাগে মোক ক'ব এবাৰ নেক্সট কংকনা বৰুৱাই কৈছে বা একদম পঢ়িব পৰা নাই একো মনত নাথাকে প্লিজ গাইড বা আপোনাৰ ৰিজন কি হয় পঢ়িব নোৱাৰাৰ কংকনা স্পেশালি মই আপোনাক কৈছো যে আপুনি মোক WhatsAppত এটা মেসেজ কৰিবচোন আৰু ক'ব কি কাৰণ আপুনি পঢ়িব পৰা নাই কিয় ডিস্ট্ৰাকশনছ আহিছে কিবা অসুবিধা আছে নেকি মোৰ লগত শেয়াৰ কৰিব আই হোপ যে হেখিনি প্ৰবলেমছ মই সলভ কৰি আপোনাক ভালকৈ এটা টাইম টেবল দি মোটিভেট কৰি আপোনাক ৰাখিব লাগিব নহলে এক্সাম কেনেকৈ দিব নেক্সট কমেন্টটো আহিছে Ragini Sharma তেওঁ লিখিছে do you provide mock test no I don't provide mock test আৰু এই mock testৰ ওপৰত মই অলৰেডি কলো নেক্সট আহিছে মিশন নলেজ সুইট ভয়েস থ্যাংক ইউ নেক্সট আহিছে মুসলিমা নাজরিন এও মোৰ ভিডিও বহুত পুৰণা এসপাৰেন্ট হয় মানে বহুত পুৰণা লিগেল ক্লাষ্টাৰৰ সদস্য হয় তেওঁ বহুত আগৰ পৰা মোৰ ভিডিও চাই তেওঁ লিখিছে মেম আপোনাৰ ভিডিওছবোৰ মোক বহুত হেল্প কৰিছে মই প্ৰিপাৰেচন কৰি আছো নেক্সট ইয়াৰ বাবে আপুনি প্লিজ গোটেই কেইটা সাবজেক্টছৰ ওপৰত ভিডিওটো বনাই যাব থ্যাংক ইউ সো মাচ শিওৰ মই বনাম আৰু আপোনাৰ এইখিনি এপ্ৰিচিয়েচন বিৰাট ভাল লাগিলে পায় নেক্সট মাই হোম 9744 ভেৰি হেল্পফুল প্লিজ কন্টিনিউ এয়া একচুয়ালি মোৰ পাপা হয় পাপাৰো এটা ইউটিউব চেনেল আছে মাই হোম 9744 মাৰিলে আপোনালোকে একাউণ্টটো গম পাব আৰু পাপাই ভাল কন্টেন্ট লৈ ভিডিওছ বনায় স্পেশালি বাস্তু স্পেশালি ভেজিটেশন and farming ওপৰত বনাই গতিকে আপোনালোকে চাব যদি ভাল পায় কোনোবা যদি ইন্টাৰেস্টেড আছে চাব পাৰে আপোনালোকে এইটো কথা জানে না জানে মোৰো এটা ব্লগিং চেনেল আছে এইটো এটা মোৰ ব্লগিং চেনেল হয় এই একাউণ্টত যাব আপোনালোকে আৰু এটা সাবস্ক্ৰাইব কৰি থব কেতিয়াবা যদি ৰিফ্ৰেশমেন্ট লাগে মোৰ ব্লগছো আপোনালোকে চাব পাৰে ইমান দূৰত থাকি ব্লগছ বনাইছো আপোনালোকৰ বাবে চাব আকৌ নেক্সট আহি গল কমেন্ট দেৱজিৎ বৰ্মন তেওঁ লিখিছে মেম পেপাৰ 1 ইংলিশ এণ্ড পেপাৰ 2 জেনাৰেল নলেজ ইজ নেসেসারি টু কোৱালিফাই অৰ নট সবতে মাৰ্কস কাউন্ট কৰিব এক্সেপ্ট আসামিজ অসমীয়া কোৱালিফাইং হয় বাকি সব মার্কস কাউন্ট হ'ব ওকে নেক্সট আহি গল অনুশ্রেয়া মাজুমদার তেওঁ লিখিছে মেম কাইন্ডলি শেয়ার ভিডিওস অন ইংলিশ এন্ড আসামিজ টপিক ইট ইজ হাম্বল রিকোয়েস্ট টু ইউ আপোনাৰ রিকোয়েস্ট একদম ৰাখিম মই এটো অগষ্ট মাহটো পাৰ হৈ লক অগষ্টত মোৰ একচুয়ালি বহুত শিডিউলখন বেয়া হয় মোৰ গোটেই রোস্টাৰখন সাংঘাতিক মানে এটা ডিমান্ডিং রোস্টাৰ হৈ আছে গতিকে সেপ্টেম্বৰৰ পৰা মই আপোনালোকক ইংলিশ অসমীয়া এনেকৈ জিকে কাৰেন্ট এফেয়াৰ্স এনেকৈ অকনকে লৈ গৈ থাকিম সমসাময়িকভাৱে মোৰ লগত আপোনালোকে এডজাস্ট হ'বলে হলে এই আগষ্ট মাহটো এডজাস্ট হৈ লওক তাৰপিছত যেতিয়া এডজাস্ট হ'ব না তো লাহে লাহে আমি 4-5টা সাবজেক্টস একেলগে নিব পাৰিম এতিয়া বৰ্তমান দুটাহে চলি আছে নেক্সট পাৰুল হেন্ডিক তেওঁ লিখিছে মেম আই নিড এ হেল্প মেম আই এম preparing for AJS grade 3 I am preparing or attempting for the first time ma'am I need a
reference book for Assamese paper, please help ma'am from Tezpur. Hi Tezpur boli kole lesule monat pore Tezpur lesu khub famous. Apuni era kam koribo Asomiyar babe mo already kolu apnaloke ki book lobo lage class 9 10 or jikhon grammar book hekhon lobo logote dukhon koi paper amar Asomar protidin apuni পঢ়িব আর যদি দুখন নাপায় এখন পঢ়িলেও হ'ব তাৰ পৰা কমন আহিব আৰু আপুনি যেটো লিখিছে ফার্স্ট টাইম আপুনি এপিয়ার কৰিব নেক্সট ইয়ার গতিকে আই হোপ যে আপোনাৰ ক্লিয়াৰ হ'ব আৰু সদায় ক্লাসে চাই থাকিব সদায় ক্লাস চালে আপোনাৰ কোর্স টু সিলেবাস টু কমপ্লিট হৈ যাব পিছত পৰীক্ষাৰ নোটিফিকেশন দিয়াৰ পিছত নকব যে এতিয়া কমপ্লিট কৰাই দিয়ক এতিয়া পঢ়াও কাৰণ মই এতিয়াৰ পৰা পঢ়াই গৈছো মেইনছৰ কাৰণে তেতিয়া মই প্ৰিলিমছৰ যেতিয়া নোটিফিকেশন দিব প্ৰিলিমছৰ বাবে পঢ়াম যেটো শুদ্ধ ওয়ে হয় পঢ়ুৱাৰ মই তেনেকৈ পঢ়িছো হোপ আপুনি মোক ফলো কৰে নেক্সট হৈছে যে কমেন্টটো আহিছে অনন্যা সেনাপতি হাই অনন্যা তেওঁ লিখিছে ক্যান এ ফাইনাল ইয়াৰ ষ্টুডেন্ট এপিয়াৰ ফৰ এজিএস গ্ৰেড 3 নো ফাইনাল ইয়াৰ ষ্টুডেন্টে দিব নোৱাৰে কিন্তু প্ৰিপাৰেচন কৰাৰ একদম মানে টাৰ্গেট পইণ্ট হয় এটো টার্গেট পয়েন্ট হয় গদিকে এটুৰ পৰা আপুনি প্ৰিপাৰেচন কৰক আপুনি যেটো ফাইনাল ইয়াৰ ষ্টুডেন্ট হয় আপুনি প্ৰিপেয়াৰ কৰক আৰু এনৰোলমেন্ট নাম্বাৰটো লাগে একচুয়ালি এজিএস অফ ফর্ম ফিল আপ কৰোতে গদিকে আপুনি যেতিয়া ৰিজাল্ট দিব তাৰ পিছত আপুনি এনৰোলমেন্টটো কৰাই লব নেক্সট ব্লজম সিস্টার্স মই কৈছিলো নহয় যে যাক মই নেক্সট কাইলে টেস্ট লৈ আছো তেওঁ লিখিছে খুব ভাল লাগিলে মোৰ জানা কি ভাল লাগে আটাইতকৈ এই যে ইমান ভাগত থাকাৰ পাছতো জিটো হাঁহি এন্ড মোটিভেশন লৈ বুজোৱা বেষ্ট পাৰ্ট ইনিও বাকি কোৱেশ্চন গিটাৰ আনসাৰ আই গেস গ্লস্টাৰ গ্ৰামাৰ স্কুল কেস টু দেমনাম সাইন ইনজুৰিয়া এন্ড উবিজে সেবি ৰেমেডিয়াম ইভলভ ফ্ৰম এছপি ভাৰ্সেস হোৱাইট ইয়েস দ্য আনসাৰ্স আৰ কাৰেক্ট আৰু আপুনি যেটো এপ্ৰিচিয়েশন কৰিলে থ্যাংক ইউ সো মাচ হয় বহুত ভাগৰ আহিও আপোনালোকৰ বাবে মই ভিডিও বনাও আৰু সেইহে মই বিচাৰো যে আপোনালোকে মোক এটা গিফট দিয়ক আৰু সেই গিফটে হৈছে ৰিজাল্ট নেক্সট কমেন্ট আহিছে ফাইন ভাইলেস টিভি তেওঁ লিখিছে ম্যাম নেক্সট এজিএস গ্ৰেড 3 প্ৰিলিমছ কেতিয়া হ'ব এতিয়া যদি স্টাৰ্ট কৰিব পাৰিম নে মই জাস্ট 10 সেমিস্টাৰ এক্সাম দি শেষ কৰিছো কাৰেক্ট পইণ্ট কাৰেক্ট ওয়ে একদম টাৰ্গেট ওয়ে টাৰ্গেট পইণ্ট হয় আপুনি স্টাৰ্ট কৰা 10 সেমিস্টাৰ এক্সাম শেষ কৰিছে আপুনি স্টাৰ্ট কৰক এজিএস ৰ প্ৰিপাৰেচন ক্লিয়াৰ হ'ব ভালকৈ পঢ়ক আৰু নেক্সট ইয়াৰ হ'ব নোহোৱা kuti নাথাকে এভৰি ইয়াৰ হয় আৰু এটি আপুনি স্টাৰ্ট কৰিলে এটো আপোনাৰ কাৰেক্ট পইণ্ট হয় আপুনি স্টাৰ্ট কৰিব পাৰে সদায় ক্লাसेस চাব সৃষ্টি 7296 লিখিছে ইয়েস ম্যাম জিকে ইংলিশ আসামিজ লাগে ম্যাম সো এটো লাষ্ট কমেন্ট হয় আজিৰ ভিডিওত আৰু হয় মই জিকে ইংলিশ আসামিজ কারেন্ট এফেয়ার্স সব একেলগে আনিম মোৰ লগত আপোনালোকে এডজাস্ট কৰি লওক এটো মাহত যেতিয়া মোৰ লগত আপোনালোকে একদম এডজাস্ট কৰা হৈ যাব মই পঢ়ুৱা ট্ৰিক্স মই পঢ়ুৱা ভাষা মই পঢ়ুৱা টিপস বোৰ আপোনালোকে যে এডজাস্ট হ'ব তেতিয়া নেক্সট মান্থৰ পৰা মই লাহেকে দুটাৰ পৰা চাৰিটা পেপাৰ কৰিম তাৰ নেক্সট মান্থত চাৰিটাৰ পৰা পাঁচটা পেপাৰ কৰিম তেনেকে পাঁচখন মান পেপাৰ কৰি আমি গৈ থাকিম গুটেই বছৰটো এতিয়াৰ পৰা অহা একদম জুন মানলৈকে আপোনালোকৰ লগত মই এটা কন্টাক্ট ৰাখি আমি চলিম তাৰ মাজত জানো মই সুবিধা অসুবিধা বহুত আহিব তেনেকৈ চলি মেলি আপোনালোকক এটা ওয়েট মই লৈ যাম আৰু সেই ওয়েটে আপোনালোকে পৰীক্ষাটো দিব লাগিব এই পৰীক্ষাটো দিয়া ল এক্সাম দিয়া নিচিনা নহয় ইয়াৰ যেটো ৰাস্তা হয় সেই ৰাস্তাটোহে মই দেখুৱাই দিছো কাইন্ডলি আপোনালোকে ভিডিওছবোৰ চাব আজিলৈ ইমানে আকৌ কাইলে to Sunday কাইলে অফ আছে সো মানডে নতুনকৈ ক্লাছত লগ পাম ৰাতিপুৱা 10 টাত গধূলি 6 টাত আজি পিছে গদাৰ ফিল্মখন চাবলৈ যাম হেহে মই ৰেডি হৈছো অলমোস্ট ৰাতি 11:30 টাৰ পৰা আছে সো ডিনাৰটো কৰি মেলি যাম চাবলৈ আপোনালোকে চাব পাৰিলে গদাৰ 1 খন দুটো সৰু থাকোতে চাইছিল আজি 23 বছৰ পিছত আকৌ ওলাইছে ঠিক আছে কাইলে লগ নাপাও পৰহিলা আকৌ লগ পাম আজিলে আহো বাই